প্ৰিয় ভিউৱাৰ্ছসকল কুইজিং অসমলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো লৈ আহিছোঁ কালি হৈ যোৱা পৰীক্ষাৰ প্ৰশ্ন কাকতৰ কেইটামান 15টা প্ৰশ্ন যি 15টা প্ৰশ্ন কুইজিং অসমৰ ভিডিঅ'সমূহৰ পৰা আহিছে আৰু তাৰ এটা শ্বৰ্ট এনালাইচিছ আগবঢ়াইছোঁ আচলতে এই 15টা প্ৰশ্ন কিনো আছিল আৰু কোনকেইটা এৰিয়াৰ পৰা আহিছিল আৰু কেনেধৰণৰ প্ৰশ্ন আহিছিলে আৰু মই আশা ৰাখিছোঁ ভিডিঅ'টো শেষলৈকে চাব এটা ছুটি ভিডিঅ' আপোনালোকে শেষলৈকে চাব পাৰিব গতিকে আৰম্ভ কৰোঁ এই প্ৰশ্নসমূহ তাৰে এটা প্ৰশ্ন আছিল অসম কেশৰী বুলি কাক কোৱা হয় আৰু ইয়াৰ উত্তৰটো হৈছিল অম্বিকাগিৰি ৰায়চৌধুৰী তেখেতক অসম কেশৰী বুলি কোৱা হয় লায়ন মেন অফ আছাম আৰু এই প্ৰশ্নটো পোনপটীয়াকৈ মই কৰা নাছিলোঁ ইয়াত মই এটা ভিডিঅ'ত মহাত্মা গান্ধী অসম ভ্ৰমণৰ যিটো ভিডিঅ' আছিলে তাত অম্বিকাগিৰি ৰায়চৌধুৰীক যে অসম কেশৰী বুলি কৈ কথাটো উল্লেখ কৰিছিলোঁ আৰু এই গোটেই কথাখিনি তাত উল্লেখ আছিলে আৰু এই প্ৰশ্নটো আহিল তাৰপিছত আৰু এটা প্ৰশ্ন আহিছিলে হেমকোষ কি হয় আৰু এইটো সকলোৱে জানেই হেমকোষ কি হয় হেমকোষ এখন অভিধান হয় আৰু মই প্ৰথম অসমীয়া ভাষাৰ অভিধানবিলাকৰ বিষয়ে অসমীয়া সাহিত্যৰ বিষয়ে যিটো ভিডিঅ' কৰিছিলোঁ তাত অভিধানৰ ওপৰত এই প্ৰসংগটো উল্লেখ কৰিছিলোঁ আৰু তাত হেমকোষ অভিধান কেতিয়া প্ৰকাশ হৈছিলে আৰু প্ৰকাশক কোন আছিলে কথাটো কৈছিলোঁ আৰু অতি দুৰ্ভাগ্য কথা এই ভিডিঅ'টোত প্ৰায় 19 মিনিটৰ এটা ভিডিঅ' আছিলে আৰু এই ভিডিঅ'টোৰ পৰা 4টা প্ৰশ্ন আহিছে সৰ্বমুঠ 4টা প্ৰশ্ন আহিছে এইটো ভিডিঅ'ৰ পৰা আৰু এইটো ভিডিঅ'ৰ আটাইতকৈ ভিউৱাৰ্ছ কম মাত্ৰ 44টা ভিউৱাৰ্ছ হয় যিহেতু ভাল বস্তু চোৱা মানুহৰ সংখ্যা সদায় কমেই থাকে কিন্তু যিসকলে এই ভিডিঅ'টো চোৱা নাছিলে হয়তো তেওঁলোকে ডাঙৰ কিবা এটা মিছ কৰিছে বুলি মোৰ আজিৰ দিনটো অনুভৱ হৈছে আৰু এটা প্ৰশ্ন আহিছিলে এনেধৰণৰ শৰাইঘাট যুদ্ধ কিমান চনত সংঘটিত হৈছিলে আৰু এইটো 1761 চনত আৰু মই গোটেই শৰাইঘাট যুদ্ধ কেতিয়া হৈছিলে কাৰ মাজত হৈছিলে কোন কি আছিলে আৰু গোটেই কথাখিনি উল্লেখ কৰিছিলোঁ আৰু এই প্ৰশ্নটো আহিছে তেনেধৰণে আৰু এটা প্ৰশ্ন আহিছিলে ইয়াণ্ডাবু সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিলে আৰু এইটো সকলোৱে জানে 1826 চনত আৰু কাৰ মাজত সংঘটিত হৈছিলে কি কথা গোটেই কথাখিনি উল্লেখ কৰা হৈছিলে 1826 চনৰ 24 ফেব্ৰুৱাৰীত আছিলে ব্ৰহ্মদেশত ইয়াণ্ডাবু চহৰত হৈছিলে গতিকে এইটো এটা খুব মানে কমন পৰিলে মোৰ ভিডিঅ'ৰ পৰা গতিকে ভাল লাগিছে আৰু এটা প্ৰশ্ন আছিলে পানীকান্ত কাকতি কি আছিলে আৰু তেওঁ এজন ভাষাবিদ আছিলে ভাষা বিজ্ঞানী আছিলে মই এইটো কথা উল্লেখ কৰিছিলোঁ যে 1935 চনত আছামিজ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট নামৰ গ্ৰন্থখন তেওঁ PhD পাইছিলে আৰু এই ভিডিঅ'টো এই প্ৰশ্নটো সেইটো ভিডিঅ'ৰ পৰা আহিছে যিটো খুব কম মানুহে চাইছে 44টা ভিউৱাৰ্ছ এইটো এটা প্ৰশ্ন ঠিক আছে আৰু পৰৱৰ্তী এটা প্ৰশ্ন চাওঁ শেহতীয়া অলিম্পিকত অনুষ্ঠিত হৈছিল আৰু জাপানৰ টকিঅ'ত আৰু আপোনালোকে জানেই আছাম পুলিচ ৰিটেন এক্সাম পাৰ্ট 2 যিটো ভিডিঅ' আছিল তাত স্পৰ্টছৰ ওপৰত মই গোটেইখিনি কভাৰ কৰিছিলোঁ আৰু তাৰ পৰা এই প্ৰশ্নটো পৰিছে আৰু তো সকলোৱে জানে ইতিমধ্যে হৈ যোৱা এটা ইভেণ্ট হয় কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আছিলে এইটো এইবাৰ আগবাঢ়িছোঁ অন্য এটা প্ৰশ্নলৈ অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে আৰু মই এটা ভিডিঅ' কৰিছিলোঁ আছাম পেক্ট এণ্ড এগ্ৰিমেণ্ট বুলি আৰু তাত গোটেইখিনি ইয়াণ্ডাবু সন্ধি অসম চুক্তি ঘিলাধৰি ঘাট চুক্তিয়ে গোটেই বস্তুখিনি সামৰি লৈছিলোঁ আৰু এই প্ৰশ্নটো আহিছে অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে 1985 চনৰ 15 আগষ্টত ঠিক তেনেধৰণে আৰু এটা প্ৰশ্ন আহিছিলে উমানন্দ মন্দিৰত কাক উপাসনা কৰা হয় এনেধৰণৰ এটা প্ৰশ্ন আহিছিলে আৰু ইয়াৰ উত্তৰ আছিলে তাত শিৱক আৰাধনা কৰা হয় আৰু মই আছাম হিষ্ট্ৰী এটা কুৱেশ্যনত কৈছিলোঁ যে অসমত ঢেৰ কীৰ্তিচিহ্ন আছে মন্দিৰ আছে কিন্তু গুৱাহাটীত থকা এটা যিকোনো এটা মানে স্থানৰ পৰাহে প্ৰশ্নবিলাক প্ৰায় অহা দেখিছোঁ আৰু এইটো APSCটো আগতে এটা প্ৰশ্ন আহিছিলে এনেকুৱা উমানন্দ মন্দিৰলৈ কিন্তু এবাৰ অলপ বেলেগ ধৰণে আহিলে আৰু ইয়াৰ লগতে সেই ভিডিঅ'টোত মই উল্লেখ কৰিছিলোঁ যে এইটো এটা শিৱ মন্দিৰ হয় গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে আৰু এইটো উমানন্দ তাক দেৱালয় বুলিও কোৱা হয় তাত শিৱক পূজা কৰা হয় গতিকে এই প্ৰশ্নটো আহিছিলে তাৰপিছত আৰু এটা তেনেধৰণৰ প্ৰশ্ন আহিছিল সবৰমতী আশ্ৰম ক'ত অৱস্থিত এইটো মই ডাইৰেক্টকৈ সোধা নাছিলোঁ আচলতে আজাদী কা অমৃত মহোৎসৱ কাৰ্যসূচীটোৰ কথা উল্লেখ কৰিছিলোঁ আৰু মোৰ এটা ভিডিঅ' এটা ষ্টাইল হ'ল যে মই প্ৰশ্নটোৰ সৈতে উত্তৰ যেতিয়া দিওঁ উত্তৰৰ সৈতে খুব দৰকাৰী কিছুমান ফেক্ট যিখিনি খুব দৰকাৰী কাৰণ প্ৰশ্নটো মই দিয়া প্ৰশ্নটো পৰীক্ষাত নাহিবও পাৰে কিন্তু এই মই যিখিনি উল্লেখ কৰিলোঁ ফেক্টখিনি যিখিনি তথ্যখিনি এনালাইচিছ কৰিলোঁ দৰকাৰীখিনি তাৰ পৰাও প্ৰশ্ন হোৱাৰ সম্ভাৱনা থাকে গতিকে মই সেই ভিডিঅ'টো উল্লেখ কৰিছিলোঁ যে সবৰমতী আশ্ৰম গুজৰাটত আছে আৰু তাৰ পৰাই আজাদী কা অমৃত মহোৎসৱ 75 বছৰৰ ভাৰতৰ স্বাধীনতা উপলক্ষে যিটো কাৰ্যসূচী কেন্দ্ৰীয় চৰকাৰে গোটেই ৰাষ্ট্ৰজুৰি লৈছে এইটো ক'ৰ পৰা আৰম্ভ হৈছিলে সবৰমতীৰ পৰা তাত মই উল্লেখ কৰিছিলোঁ গতিকে সবৰমতী আশ্ৰম সকলোৱে জানে আহমেদাবাদৰ সবৰমতী নৈৰ পাৰত অৱস্থিত
তাৰপিছত আৰু তেনেধৰণৰ প্ৰশ্ন আছিলে 1935 চনত মুক্তি লাভ কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰ পৰিচালক কোন আছিলে আৰু ইয়াৰ উত্তৰ সকলোৱে জানে জ্যোতিপ্ৰসাদ আগৰৱালা আৰু সেইটো ভিডিঅ'ৰ পৰা আহিছে যিটো ভিডিঅ' মাত্ৰ 44টা ভিউৱাৰ্ছ আছিলে গতিকে এইটো বিষয় অসমীয়া ভাষা সাহিত্যৰ প্ৰথম বুলি মই এটা ভিডিঅ' কৰিছিলোঁ আৰু তাত গোটেইখিনি বস্তু সাহিত্য একাডেমী জ্ঞানপীঠ আটাইখিনি বস্তু ভাষা অভিধান নাটক অসমৰ প্ৰথম ছপা পুথি এই গোটেই বস্তুখিনি আচলতে সেই ভিডিঅ'টোত ঠাই পাইছিলে আৰু অতি দুৰ্ভাগ্যবশতঃ 100টা মানে 50টাও ভিউৱাৰ্ছ হোৱা নাছিলে 44টা মাত্ৰ ভিউৱাৰ্ছ তাৰ পৰা এই প্ৰশ্নটো আহিছে আৰু সেইটো ভিডিঅ'ৰ পৰা সৰ্বমুঠ 4টামান প্ৰশ্ন আহিছে আৰু পৰৱৰ্তী প্ৰশ্ন এটা আছিল এনেধৰণৰ নামঘোষা ৰচক কোন এইটো সকলোৱে জানে কালিৰাম মেধি মই মাধৱদেৱৰ গোটেই বস্তুখিনি তেওঁ গোটেই জীৱন তেওঁ গোটেই কৰ্মৰাজি যিমানখিনি আৰু আনকি তেওঁক লৈ বনোৱা চিনেমাকে আদি কৰি এনিমেশ্যনলৈকে গোটেই বস্তুখিনি কভাৰ কৰিছিল আনকি তেওঁ জীৱনৰ ওপৰত নিৰ্মাণ কৰা উপন্যাসলৈকে এটা ভিডিঅ'ত গোটেইখিনি মই এনালাইচিছ কৰিছিলোঁ আৰু এইটো সকলোৱে জানে নামঘোষা হেজাৰী ঘোষা বুলি কয় এইটো তাৰ পৰা আহিছে তাৰপিছত আৰু এটা প্ৰশ্ন আছিলে 26 সংখ্যক 56 সংখ্যক জ্ঞানপীঠ বঁটা কোনে লাভ কৰিছিলে আৰু ইয়াৰ উত্তৰ সকলোৱে জানে নীলমণি ফুকন যোৱা বছৰ পাইছে আৰু এইটো ভিডিঅ' আৰু এইটো প্ৰশ্ন সেইটো ভিডিঅ'ৰ পৰা আহিছে 40 য'ত নেকি মাত্ৰ 44টা ভিউৱাৰ্ছ আছিল গতিকে এইটো সকলোৱে পাইছে বুলি মই ভাবিছোঁ তাৰপিছত বৰদলৈ ট্ৰফী কি খেলৰ সৈতে জড়িত আৰু ইয়াৰ উত্তৰ হৈছে বৰদলৈ ট্ৰফী ফুটবল খেলৰ সৈতে জড়িত আৰু আছাম পুলিচৰ এটা মই স্পৰ্টছ এণ্ড গেম নেশ্যনেল গেম বুলি স্পৰ্ট বেছ এটা ভিডিঅ' কৰিছিলোঁ আৰু এইটো মোৰ ভাল লাগিছিল যে 330টা মই ভিউৱাৰ্ছ পাইছিলোঁ তাতে আৰু তাতেই প্ৰশ্নটো আছিলে বৰদলৈ ট্ৰফী কি খেল মোৰ প্ৰশ্নটো অলপ বেলেগকৈ আছিলে অসমৰ আটাইতকৈ পুৰণি ফুটবল প্ৰতিযোগিতাখনৰ নাম কি আৰু ইয়াত আহিছে বৰদলৈ ট্ৰফী কি খেলৰ সৈতে জড়িত গতিকে যিসকলে ভিডিঅ'টো চাইছে তেওঁলোকে জানেই এইটো ফুটবল খেলৰ সৈতে জড়িত তাৰপিছত আৰু এটা প্ৰশ্ন আছিলে কলীয়া ভোমোৰা দলঙে কোন দুখন জিলাক সংযোগ কৰাইছিলে আৰু মোৰ প্ৰশ্নটো তেনেকুৱা নাছিলে আচলতে মই কলীয়া ভোমোৰানো কোন আছিলে কলীয়া ভোমোৰা কোনে কি পতাপলৈ উপাধি দিছিলে আৰু কলীয়া ভোমোৰা দলংখনৰ নামটো কলীয়া ভোমোৰা কেলেই হ'ল আৰু কলীয়া ভোমোৰা দলঙে কোন দুখন ঠাইক সংযোগ কৰাইছিলে এই কথাখিনি মই সেই ভিডিঅ'টোত আছাম হিষ্ট্ৰী এই ভিডিঅ'টো উল্লেখ কৰিছিলোঁ গতিকে এই প্ৰশ্নটো আহিছে আৰু তেনেধৰণৰ আৰু এটা প্ৰশ্ন আছিলে হালধীয়া চৰাই বাওধান খাই গ্ৰন্থখনৰ ৰচক কোন এইটো কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন হয় যদিও এইটো লিটাৰেচাৰৰ কুৱেশ্যন কিন্তু এইটো কাৰেণ্ট এফেয়াৰ্ছ হয় কাৰণ যিহেতু যোৱা বছৰ হোমেন বৰগোহাঁই ঢুকাইছে গতিকে সেইটো তেওঁৰ এটা প্ৰশ্ন আহি গ'ল আৰু মোৰ প্ৰশ্নটো আছিল এনেকুৱা ধৰণৰ আপোনালোকে জানে মই গোটেই অসমীয়া চিনেমাখিনি যিখিনি এৱাৰ্ড পাইছিলে নেশ্যনেল এৱাৰ্ড ইণ্টাৰনেশ্যনেল এৱাৰ্ড বেষ্ট ডাইৰেক্টৰ বেষ্ট মিউজিক ডাইৰেক্টৰ বেষ্ট এক্টৰ বেষ্ট এক্ট্ৰেছ বেষ্ট এডিটিং গোটেই কথাখিনি সামৰি এটা ভিডিঅ' কৰিছিলোঁ অসমীয়া চিনেমাৰ ওপৰত আৰু মই এইটো কথা নিশ্চিতভাৱে ক'ব পাৰোঁ যে অসমীয়া চিনেমাৰ যিকোনো প্ৰশ্ন সেই ভিডিঅ'টোৰ পৰা আহিবই কাৰণ তাত স্পেচিয়েলি গোটেই চিনেমাখিনি যিখিনি খুব দৰকাৰী প্ৰাসংগিক কথা আছে তাৰ পৰা গোটেই কথাখিনি সামৰি সেইটো ভিডিঅ' কৰিছিলোঁ আৰু তাৰ উত্তৰটো আছিলে হালধীয়া চৰাই বাওধান খাই হোমেন বৰগোহাঁই ৰচনা কৰিছিলে আৰু মই এই কথাটো এইকাৰণে উল্লেখ কৰিলোঁ যিহেতু এইটো চিনেমাৰ ভিডিঅ' আছিলে তাত হালধীয়া চৰাই বাওধান খাই নামৰ এখন চিনেমাও আছিলে চিনেমাখন তেওঁৰ এই উপন্যাসখনৰ আধাৰত নিৰ্মাণ কৰিছিলে গতিকে প্ৰিয় ভিউৱাৰ্ছসকল এটা কথা ভাল লাগিছে যিহেতু ভিডিঅ' এটা যেতিয়া কোনো শংকিত হৈ থাকোঁ মোৰ এটা প্ৰশ্ন কমন নপৰিব নেকি এটাও নাহিব নেকি যদি এটাও নাহে কি হ'ব ভিউৱাৰ্ছবিলাকে কি ভাবিব তেওঁলোকে ইমান সময় খৰচ কৰি চাইছে এনেকুৱা মানে শংকাবোধ এটা ভয় এটা ভিতৰত থাকি যায় আপুনি সদায় থাকেই গতিকে কালি ব্যস্ত আছিল যথেষ্ট গতিকে প্ৰশ্নখিনি পোৱা নাছিলোঁ আৰু আজি মোৰ যিখিনি চিনাকি আছে ভিউৱাৰ্ছ বা ওচৰৰ যিসকলে পৰীক্ষা দিছে তেওঁলোকৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰিলোঁ কৰি কি প্ৰশ্ন আহিলে প্ৰশ্নখিনি যুগুতালোঁ আৰু তাৰ ভিতৰত এই 40টা প্ৰশ্নৰ ভিতৰত প্ৰায় 15টা প্ৰশ্ন মই কৰা ভিডিঅ'সমূহৰ পৰা আহিছে আৰু এইটোৱে মোক যথেষ্ট উৎসাহিত কৰিছে মই আশা ৰাখিছোঁ আপোনালোকৰ খুব ভাল মানে ফলাফল হ'ব এবাৰ ইমান বিশেষ হাৰ্ডো অহা নাই আৰু যাৰ বেছি স্ক'ৰিং হ'ব তেওঁলোকে আচলতে চাকৰি পোৱাৰ সম্ভাৱনা থাকিব গতিকে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে মোৰ চেনেলটোলৈ আৰু নতুন ছাবস্ক্ৰাইবাৰ আহে নতুন ভিউৱাৰ্ছ আহে গতিকে আপোনালোকৰ পৰৱৰ্তী পৰীক্ষাসমূহৰ কাৰণেও আৰু উৎসুকতাৰে আৰু আন্তৰিকতাৰে আৰু পৰিশ্ৰমেৰে মই ভিডিঅ' আগবঢ়াই থাকিম আপোনালোকে চাই থাকিব কুইজিং অসম আপোনালোকৰ অন্যান্য প্ৰস্তুতিবিলাক অব্যাহত ৰাখক আপোনালোকৰ এই জয়যাত্ৰাৰ সৈতে কুইজিং অসম সদায় আছে আৰু থাকিব
লগতে আৰু এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু মই যিবিলাক প্ৰশ্ন বনাইছোঁ বা প্ৰশ্নবিলাক কৰিছোঁ তাৰ উত্তৰৰ পিছত কিছুমান অতিৰিক্তভাৱে কিছুমান তথ্য বিভিন্ন উৎসৰ পৰা অতি দৰকাৰী হয় যিবিলাক উল্লেখ কৰোঁ। আৰু এতিয়া দেখিলোঁ পেপাৰখন দেখি মই এটা কথা গম পাইছোঁ, সেই উল্লেখ কৰা বস্তুবিলাক বহুতে চাগে গুৰুত্ব দিয়া নাছিলে, ইমানখিনি উল্লেখ কৰিছে, আমনিও পাইছিল চাগে। প্ৰশ্নৰ পিছত ইমানখিনি কথা উল্লেখ কৰে জানো এনচাৰটোৰ লগত। গতিকে এইটো আচলতে তেনেকুৱা নহয় কথাটো, আপোনালোকৰ সুবিধাৰ কাৰণে। আৰু মই যিমান পাৰোঁ বিভিন্ন চ'ৰ্চ পঢ়ি মেলি গোটাই সেইখিনি তৈয়াৰ কৰোঁ, আৰু এইখিনিয়ে যথেষ্ট সহায় কৰে, যিহেতু প্ৰশ্নটোৰ পৰা প্ৰশ্ন নাহিবও পাৰে। গতিকে উত্তৰৰ লগত থকা যিখিনি সংগতিপূৰ্ণ কথা, যিখিনি প্ৰাসংগিক তথ্য দৰকাৰী হয় সেইখিনিৰ পৰা আহিবও পাৰে। গতিকে মই পুনৰবাৰ অনুৰোধ জনাম, আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই এই উত্তৰৰ পিছত থকা যিখিনি এনালাইচিছ হয়, যিখিনি অতিৰিক্ত তথ্য ইনফৰমেশ্যন হয়, সেইখিনি অন্ততঃ গুৰুত্ব দিব, আৰু সেইখিনি গুৰুত্ব সহকাৰে লিখিব, যদি পাৰে আপোনালোকে নোট ডাউন কৰিব, আৰু এইখিনি আপোনালোকক যথেষ্ট সহায় কৰিব। গতিকে প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে জানে জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম, আৰু কুইজিং অসমে অতিৰিক্ত আৰু অতি প্ৰয়োজনীয় বিষয়বস্তুৱে আপোনালোকলৈ আগবঢ়াই আছে আপোনালোকৰ পৰীক্ষাৰ সুবিধা হোৱাকৈ। গতিকে পৰৱৰ্তী সময়তো আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাব, আৰু যিসকলে প্ৰস্তুতি চলাই আছে অনাগত পৰীক্ষাসমূহলৈ, তেওঁলোকে যিমান পাৰে আমাৰ ভিডিঅ'সমূহ চাওক। লগতে আৰু কি কি বিষয়ৰ ওপৰত ভিডিঅ' লাগে এই কথাবিলাক আপোনালোকে জনাব, যিহেতু আমি বহুকেইটা ভিডিঅ' আমাৰ ভিউৱাৰ্ছসকলে অনুৰোধ কৰাৰ কাৰণে তাৎক্ষণিকভাৱে কৰিব পেলাইছোঁ, তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰিবলৈ। গতিকে লগতে ভিডিঅ'সমূহ আপোনালোকৰ যিসকলে পৰীক্ষাৰ প্ৰস্তুতি চলাইছে তেওঁলোককো শ্বেয়াৰ কৰিব পাৰিব। গতিকে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। আপোনালোকৰ প্ৰস্তুতি অব্যাহত ৰাখক। লগতে SIৰ কাৰণে অতি দৰকাৰী বিষয়বস্তু, কেনেকৈ পৰীক্ষাটো দিব, চিলেবাছ কি হ'ব পাৰে, কোন কোন এৰিয়াৰ পৰা প্ৰশ্ন আহিব। গতিকে এইবাৰৰ পৰা SI আৰু লগতে অসমৰ স্বাস্থ্য বিভাগৰ পৰীক্ষাসমূহৰ কাৰণে ভিডিঅ' আমি প্ৰস্তুত কৰিম। তাৰ কাৰণে প্ৰস্তুতিও অলৰেডি আৰম্ভ কৰি দিছোঁ। গতিকে আমাৰ ভিডিঅ'সমূহ যিমান পাৰে চাওক আপোনালোকে। পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে আপোনালোকৰ প্ৰস্তুতি অব্যাহত ৰাখক, জোৰদাৰ প্ৰস্তুতি অব্যাহত ৰাখক। ধন্যবাদ।